মানুহৰ সভ্যতাৰ ইতিহাস, বিৱৰ্তনৰ ইতিহাস, অদম্য সাহস আৰু দুৰ্বাৰ হেঁপাহৰ গতিময়তাৰ অন্য নাম মানৱ সভ্যতা। সেয়েহে সোঁৱৰিবলৈ লৈছোঁ এই পৃথিৱীৰে কেইগৰাকীমান অত্যন্ত সাহসী মানুহে কৰা কেইটামান চমৎকাৰী অভিযানৰ বিষয়ে, যাতে এই সংকটকালত জীয়াই থকাৰ বাবে আমিও লাভ কৰিব পাৰোঁ অকণমান উৎসাহ। নমস্কাৰ, আশা কৰোঁ সকলো কুশলে আছে। কৰোণা মহামাৰীৰ আতংক, আনফালে অসমত আকৌ বানপানীৰ পৰিৱেশো সৃষ্টি হৈছে, এনেকুৱা ভয়াৱহ দিনত আপুনি ভালে থকাৰ মাত্ৰ আশাহে কৰিব পাৰোঁ। আৰু জানো যে মানুহে সভ্যতাৰ একেবাৰে আৰম্ভণিৰ পৰা সংগ্ৰাম কৰি আহিছে যে মানুহ কেতিয়াও পৰাজিত হোৱা নাই। কথাতে কোৱা হয় যে মেন কেন বি ডেষ্ট্ৰইড বাট নট ডিফিটেড। আৰু এই মহামাৰীৰ আতংকৰ পৰাও নিশ্চিতভাৱে মানুহে জয়লাভ কৰিব আৰু কৰোণা মহামাৰীৰ কিবা ভেকচিন প্ৰতিষেধক ওলাব আৰু আমি সকলোৱে ইয়াৰ পৰা ওলাই আহিব পাৰিম। আজি এনেকুৱা এটা সংকটৰ সময়তো দুটামান অনুপ্ৰেৰণামূলক কাহিনী আপোনালোকৰ সৈতে ভাগ বতৰা কৰি লওঁ বুলি আহিলোঁ, যাতে আমি সকলোৱে জীয়াই থাকিবলৈ অকণমান উৎসাহ অনুভৱ কৰিব পাৰোঁ। তো প্ৰথম কাহিনীটো হ'ল অৰুণিমা সিনহাৰ কাহিনী। আমি সকলোৱে জানো অৰুণিমা সিনহা এগৰাকী ভাৰতীয় মাউণ্টেইনাৰ, পৰ্বতাৰোহী। আৰু অৰুণিমা সিনহাই 2013 চনৰ 21 মে' তাৰিখে, মই ক'ব বিচৰা এই গোটেই কাহিনীকেইটা এই মাহটোৰ বিশেষভাৱে এই প্ৰসেকটোৰ সৈতে জড়িত, সেইবাবে আপোনালোকৰ সৈতে ভাগ বতৰা কৰি লোৱাৰ মন গ'ল। 21 মে' তাৰিখে বিশ্বৰ সৰ্বোচ্চ শৃংগ মাউণ্ট এভাৰেষ্টত আৰোহণ কৰিছিল। কিন্তু আটাইতকৈ আকৰ্ষণীয় কথাটো হ'ল যে 2011 চনত তেখেতক ট্ৰেইনে বাওঁ ভৰিটো কাটি পেলাইছিল আৰু কৃত্ৰিম ভৰি সংস্থাপন কৰিব লগা হৈছিল। অৰুণিমা সিনহাৰ জন্ম হৈছিল 1989 চনত লক্ষ্ণৌত, 1989 চনৰ 20 জুলাই তাৰিখে। আৰু সৰুৰে পৰা তেখেতে চাইক্লিং, ফুটবল, ভলীবল এইবোৰ খেলি খুব ভাল পাইছিল। আৰু অৰুণিমা সিনহাই 7 বাৰকৈ ভাৰতৰ ৰাষ্ট্ৰীয় দলৰ হৈ ভলীবল খেলত অংশগ্ৰহণ কৰিছিল। কিন্তু এই খেল ভালপোৱা ছোৱালীগৰাকীৰ যেতিয়া CISFৰ ইণ্টাৰভিউ দিবলৈ দেলহিলৈ গৈ থকা সময়ত তেখেতৰ ওপৰত ডকাইতে আক্ৰমণ কৰিলে আৰু ডকাইতক প্ৰতিহত কৰিবলৈ যেতিয়া চেষ্টা কৰিলে, তেতিয়াই ৰেলৰ ডবাৰ পৰা তেখেতক ঠেলি দিয়া হ'ল আৰু তেখেত চিৰিত পৰি গ'ল। আৰু আহি থকা অন্য এখন ট্ৰেইনে তেখেতৰ বাওঁ ভৰিটো কাটি পেলালে। কিন্তু এই সাহসী, এই অদম্য, অনন্য নাৰীগৰাকীয়ে কিন্তু হাৰ মানি নিদিলে আৰু তেখেতে যেতিয়া ভাৰতীয় আয়ুৰ্বিজ্ঞান প্ৰতিষ্ঠান এইমছত চিকিৎসা গ্ৰহণ কৰি আছিল, তেখেতে তেতিয়াই সিদ্ধান্ত গ্ৰহণ কৰিলে যে তেখেত থিয় হ'ব, অৰুণিমা সিনহা থিয় হ'ব আৰু ব্যতিক্ৰম ধৰ্মী কিবা এটা নিশ্চিতভাৱে তেখেতে কৰিব। আৰু এই গোটেই কাহিনীবোৰ তেখেতৰ বৰ্ণ এগেইন অন দ্য মাউণ্টেইন শীৰ্ষক আত্মজীৱনীখনত লিখা আছে। আৰু তেখেতে এই কথাটোও লিখিছে যে এই গোটেই যাত্ৰাটোত তেখেত অত্যন্ত অনুপ্ৰাণিত হৈছিল যুৱৰাজ সিঙৰ জীৱনৰ পৰা, ভাৰতীয় ক্ৰিকেটাৰ যুৱৰাজ সিঙৰ জীৱনৰ পৰা, যিগৰাকীয়ে কেঞ্চাৰ জয় কৰি পেলাই পুনৰ খেলপথাৰত নামিবলৈ সক্ষম হৈছিল। আৰু যিয়ে নহওক, আমি অৰুণিমা সিনহাৰ কথালৈ আহোঁ। আৰু অৰুণিমা সিনহাই 2013 চনৰ এই মাত্ৰ 2 বছৰত কৃত্ৰিম ভৰি সংস্থাপন কৰি আঁঠুৰ তলত তেখেতৰ ভৰিটো কাটি দিব লগা হ'ল। সেই ভৰিৰ সলনি এটা কৃত্ৰিম ভৰি লগোৱা হ'ল। সেই কৃত্ৰিম ভৰি সংস্থাপন কৰা নাৰীগৰাকীয়ে মাত্ৰ 2 বছৰৰ ভিতৰত পৰ্বতাৰোহণৰ প্ৰশিক্ষণ গ্ৰহণ কৰি পেলাই 2013 চনৰ 21 মে' তাৰিখে সৰ্বোচ্চ শৃংগ মাউণ্ট এভাৰেষ্টত আৰোহণ কৰিলে। আৰু অকল সিমানতে অৰুণিমা সিনহা ক্ষান্ত নাথাকিল, তাৰ লগতে তেখেতে মাউণ্ট কিলিমাঞ্জাৰো, এলব্ৰোজ আদিকে ধৰি বিশ্বৰ 7খন মহাদেশৰ একনকাগুৱা, মাউণ্ট ভিনচন আদি 7টা দ্বীপত আৰোহণ কৰি পেলাই এক অনন্য নজিৰ স্থাপন কৰি থৈ গ'ল। আৰু তাৰ লগত 2013 চনৰ 18 মে' তাৰিখে তৰুণ শইকীয়া, 24 মে' তাৰিখে মনীষ ডেকা, আকৌ পুনৰ 2016 চনৰ 2 মে' মাহত অসমৰে নৱ কুমাৰ ফুকন, অসমৰ অন্য এজন হেনৰি ডেভিড টেৰণ, খৰচিং ইংটি, নন্দদুলাল দাস আদিকে ধৰি 4গৰাকীকৈ পৰ্বতাৰোহীয়ে বিশ্বৰ সৰ্বোচ্চ শৃংগ মাউণ্ট এভাৰেষ্টত আৰোহণ কৰিছে। ইমানবোৰ প্ৰত্যাহ্বান, ইমানবোৰ ভয়ানক সময় পাৰ হৈ কিদৰে বিশ্বৰ সৰ্বোচ্চ শৃংগটোত আৰোহণ কৰাৰ কাৰণে মানুহে সদায় এক আগ্ৰহ অনুভৱ কৰি আহিছে ভাবিলে আচৰিত হ'ব লগা। ব্যক্তিগতভাৱে নৱকুমাৰ ফুকন ডাঙৰীয়াক লগ পাইছোঁ, তেখেতৰ সৈতে এই বিষয়ত কথা পাতিছোঁ আৰু আমি সৰুকৈ অকণমান চেষ্টা কৰিছিলোঁ শৈলাৰোহণ, পৰ্বতাৰোহণৰ দৰে অন্য এটা বিষয় শৈলাৰোহণ শিকিবলৈ আমি চেষ্টা কৰিছিলোঁ। সিমানখিনি সাহস, পৰ্বত আৰোহণ কৰাৰ সাহস নাই, কিন্তু শিকিবলৈ অকণমান বিষয়টো ভাল পাওঁ কাৰণে শিকিবলৈ চেষ্টা কৰিছিলোঁ। আৰু এই ভিডিঅ'টোৰ শেষৰ ফালে আমি কৰা সেই প্ৰচেষ্টা আপোনালোকলৈ অকণমান আগবঢ়াম, আশা কৰোঁ নিশ্চয় ভাল পাব।
দেখা নিদিবি এৰি দিব হনুমান কে লগাই ল'ব নেকি যোৱাৰ পিছত আকৌ আকৌ মন যাব যাওঁ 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 কৰিব ৰছীডালক ভয় লাগে।